এইবিলাক কাটিলো, এইবিলাক সবজি কাটিলো আৰু কাঁহী বাতিবিলাক ধুই আছো, আহি আছো, একেবাৰে ধুইছোই। এতিয়া 12টামান বাজে, ৰাতিপুৱা চাহ নাস্তা খালোঁ, দেখালোঁ, তাৰপিছত কাঁহী বাতিবিলাক ধুলোঁ, পৰঠা বনাইছিলোঁ। যিমানে বেয়া লাগো মানে কামটো কৰিবই লাগিব, খাব লাগিব, কাম কৰিব লাগিব। দুপৰীয়াৰ কাৰণে মাছ আনিছে, তোৰা মাছ, টেঙৰা মাছ কাটি ল'লোঁ, চব্জিবিলাক কাটি ল'লোঁ, কাটা বাচা হৈ গৈছে, কিন্তু এতিয়াও ৰান্ধা নাই। আৰু লাহে লাহে কৰি আছোঁ, চেঁচৰাই চেঁচৰাই কাম কৰি আছোঁ, গাটো ভাল নহয়, অলপ কাম কৰোঁ, অলপ ৰেষ্ট লওঁ, এনেকৈ কাম কৰি আছোঁ, মোৰ গাটো ইমান ভাল নহয়। এতিয়া কাম চাম কৰি ইয়াতে অলপ মানে থিয় হৈ আছোঁ, বতাহ লাগে, সেইকাৰণে ৰান্ধা বাঢ়া কৰা নাই, আহক দেখাই আছোঁ। দুদিনতে নহয় মোৰ গাটো ইমান অস্থিৰ হৈ গৈছে, মানে সৰ্দিৰ জ্বৰত কি ক'ম আৰু, গাটো একদম দুৰ্বল হৈছে। আহক পাকঘৰত সোমাওঁ, এতিয়াও ৰান্ধা বাঢ়া কৰা নাই। ভাল দেখিছেনে, এইবিলাক কাটা বাচা কৰি ল'লোঁ, মাছ আনিছে, এইখিনি তোৰা আৰু টেঙৰা মাছ আনিছে, কাটি ল'লোঁ। তিতা কেৰেলা ভাজি বনাম, সেইটোও কাটি ল'লোঁ। কল দি মাছ বনাম, এইটোও কাটি ল'লোঁ। পিঁয়াজ কাটি ল'লোঁ, জলকীয়া কাটি ল'লোঁ, কাঁহী বাতিবিলাক ধুই ল'লোঁ গোটে। এতিয়া গেছ টেছ চাফা কৰি লৈছোঁ আগতে, আজি এতিয়া ৰান্ধা বহাই দিম, মানে দেৰি হৈ গৈছে সেইকাৰণে। আৰু বতৰ দেখিছেনে, মানে বৰষুণ আহে যায়, আহে যায়, এনেকুৱা বতৰ হৈ আছে। যিয়ে নহওক, আহি আছোঁ ৰান্ধা চান্দা কৰি, আপোনালোকে ব্লগটো এৰি নিদিব, চাই থাকক আৰু আমাৰ ল'ৰা কি কৰি আছে দেখিছে। দুপৰীয়া ৰান্ধা বাঢ়া হৈ গ'ল, ভাত হৈ গ'ল, তিতা কেৰেলা ভাজি বনালোঁ, ভল দি টেঙৰা মাছ বনালোঁ, আৰু তোৰা মাছবিলাক মানে কেঁচা মিঠাতেল আৰু জিৰা, কেঁচা জলকীয়া, পিঁয়াজ দি মাখি চুকি বহাই দিছোঁ। আৰু দুপৰীয়া লৈ আহিছে আনাৰস, আনাৰসটো ইয়াতে কাটি কুটি খাম আৰু, কাৰণ মুখ মানে জ্বৰৰ কাৰণে নহয়, মুখটো বেয়া হৈ গৈছে, সেইকাৰণে ভাবিলোঁ আনাৰসটো অলপ কাটি কুটি খাওঁ। আৰু এইবিলাক হৈ গ'ল চব্জি, দেখিছেনে চব্জিটো। গাইছ, এতিয়া 3টামান বাজে, গা চা ধুলোঁ, অলপ গৰম পানী কৰি গা ধুলোঁ, কিন্তু গৰম পানী কৰি গা ধুলোঁ, কাপোৰো ধুলোঁ, কেইটামান কাপোৰকেইটা ধুই দিলোঁ। ডেইলি ডেইলি নুধুলে নহয়, বেছি হৈ যায়, সেইকাৰণে মোৰ নহয় কথা কওঁতে মানে প্ৰব্লেম হৈ আছে, মানে হৈৰাণ হৈৰাণ লাগি আছে, তথাপি আপোনালোকৰ মাজত কথা কৈ আছোঁ, কাৰণ ভিডিঅ'টো দিবই লাগিব, চেনেল আছে যদি। আহক দেখাই আছোঁ, কাপোৰখানিবিলাক ধুই দিলোঁ, এতিয়াও ভাত চাত খোৱা নাই, ভাত খাম, অলপ দেৰিকৈ ভাত খাম, জাষ্ট গা চা ধুলোঁ, বৰ কাপোৰ কানি ধুই দিলোঁ, দেখিছেনে ইমান বৰ কাপোৰ কানি ধুই শুকা দিছোঁ, বৰষুণ পৰে নেকি অলপ অলপকৈ, পৰুক এখনো হয়, একেবাৰে সন্ধিয়া তুলিম আৰু, কিন্তু বতৰটো এনেকুৱাই হৈছে, বৰষুণ দিব দিব অৱস্থা, দেখিছেনে চাৰিওপিনে। এতিয়া যাই ভাত খাম অলপকেইটা, ভাত খাই ঔষধ খাবলৈ আছে, ঔষধ খাম, ভাত খাম, আৰু তাৰপিছত অলপ ৰেষ্ট ল'ম, গা চা ধুইছোঁ যদি। তেনেহ'লে তলত যাম ব'লক। 4টামান বাজে, 4টা পাৰে হ'ল, এতিয়াহে মই ভাত খাম, দুপৰীয়া ভাত ওলাই লৈছোঁ, তিতা কেৰেলা ভাজি আৰু ভলৰ চব্জি মাছ দি বনাইছোঁ, এইটো দিয়ে খাম, ভাতটো খাবই লাগিব, ভাত চাত অলপ নাখালে ভালো নালাগে, গাটো একদম দুৰ্বল দুৰ্বল লাগে। ভাতকেইটা খাই একেবাৰে আবেলি আহি আছোঁ, আবেলিটো হৈছে, সন্ধিয়া আহি আছোঁ। গাইজ, মোৰ গাটো ইমান ভাল নহয়, তথাপি ভিডিঅ' বনাই আছোঁ, সন্ধিয়া আহিলোঁ, সন্ধিয়া ব্ৰেড আৰু কণী ভাজি দি আছোঁ ল'ৰাক, আৰু শেহান আহিছে, তাক ভাজি দি আছোঁ, এতিয়া চাহ খাম, হাজবেণ্ডো আহিছে, একেলগে চাহ খাম, কণী ব্ৰেড ভাজি আছোঁ। আপোনালোকে ব্লগটো শেষলৈকে চাব, স্কিপ নকৰিব, আৰু নতুন নতুন ব্লগ জনে চাই প্লিজ এটাকৈ ছাবস্ক্রাইব মাৰি দিব। চাহ খোৱা হৈ গ'ল, তাৰপিছত মাজনী বুবু ইহঁতে আহিল, ইহঁতকো চাহ বনাই দিলোঁ। আমাৰ ঘৰত চাহ খোৱা প্লেয়াৰ, ভাত চাত নাখায় কোনো, চাহে খায়, চাহ খোৱাই সকলোৱে ভাল পায়, সেইকাৰণে চাহে খায়। বুবু বহি আছে ইয়াত, আৰু মই ৰাতিৰ কাৰণে ভাত বনাই আছোঁ, কাঁহী বাতি আছে, কেইটামান ধুই ল'ম, আৰু দিনৰে চব্জি আছে, দেখিছেনে, তোৰা মাছৰ চব্জি আছে, ভলৰ চব্জি আছে, এতিয়া খালি ভাতকেইটা বনাম। আজি নহয়, মোৰ পাকঘৰৰ লুক অলপ চেঞ্জ কৰি দিছোঁ, দেখিছেনে, কাঁহী বাতিবিলাক সজাই লৈছোঁ, এইটো লগালোঁ কাৰণ মিস্ত্ৰী আহিছিল, লগাই দিছে আজি আহি, এইবিলাক মানে গাটো ভাল নহয়, তথাপি অলপ অলপ কৰি থৈছোঁ আৰু, লাহে লাহে থ'ব লাগিব। ইয়াত মানে ভাড়াঘৰত এইটো চেঞ্জ কৰিলোঁ আজি, মানে লুকটো চেঞ্জ হৈ গ'ল ভাড়াঘৰত, এইখিনিয়ে কিমান যে বস্তুৰ দৰকাৰ পৰে নহয়, বাপ ৰে বাপ। আৰু ইয়াতে লগাইছোঁ কাৰণ কাঁহী বাতি ধু তাতে লগোৱা নাযায়, ইয়াত ইমান ডাঙৰ হয় নহয়, সেইকাৰণে ইয়াত লগাইছোঁ, হাতেৰে চুব পাৰি।